13 নৱেম্বৰ উপনিৰ্বাচন বঙাইগাঁওক লৈ ইতিমধ্যে সমগ্ৰ অসমত যেনেধৰণৰ ৰাজনৈতিক বাতাবৰণ সেই বাতাবৰণৰ মাজতে বৰপেটা লোকসভা সমষ্টিৰ সাংসদ ফণীভূষণ চৌধুৰী আছে তেওঁৰ পত্নী দীপ্তিময় চৌধুৰীক অসম গণ পৰিষদ ইউ পি পি এল আৰু এ জি পি বিজেপি এই তিনিটা দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা গৈছে আৰু আজিৰ দিনটোত তেওঁ এটা কথা ক'ব বিচাৰিছে যে তেওঁ বয়স হৈছে আৰু 29ৰ যি নিৰ্বাচন লোকসভা নিৰ্বাচন আৰু সেই নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হ'ব বিচৰা নাই আচলতে আপুনি কৈছে যে বয়সৰ কাৰণে আপুনি আৰু নিৰ্বাচন খেলিব বিচৰা নাই কিন্তু আপুনিতো দিনে ৰাতিয়ে এতিয়াও ঘূৰিয়েই ফুৰিছে কিহৰ কাৰণে আপুনি এই সিদ্ধান্তটো লৈছে নাই সিদ্ধান্তটো কিহৰ কাৰণে লোৱা নাই এটা সীমালৈকে থাকে মোৰ স্বাস্থ্যই পাৰ্মিট কৰিব লাগিব স্বাস্থ্যই মই ভাবোঁ যে 29লৈকে মোৰ স্বাস্থ্যই পাৰ্মিট নকৰিব মই সেই কথাটো মই অনুভৱ কৰিছোঁ উপলব্ধি কৰিছোঁ আৰু মই এটা কথা লক্ষ্য কৰিছোঁ যে যোৱা লোকসভা নিৰ্বাচনত মই প্ৰায় 2 মাহ কাল নিৰ্বাচনী প্ৰচাৰ অভিযান চলাইছিলোঁ তেতিয়াও মই লক্ষ্য কৰিছিলোঁ যে আচলতে মই বয়স হোৱা বুলি মই নিজকে অনুভৱ কৰিছোঁ এতিয়াও তাৰমানে মই এতিয়া এই 13টা দিন 14টা দিন আছে এই 13টা দিন 14টা দিন 14টা দিনতো মই তাৰমানে কাম কৰিব লাগিব কিন্তু মই এটা কথা লক্ষ্য কৰোঁ বা ভাবোঁ যে মোৰ আজিৰ দিনটো যি বয়স এই বয়সলৈকে মই ৰাইজৰ যি হওক আগবঢ়াইছোঁ বহুত মানুহ এই বয়সত তাৰমানে ঘৰত সোমাই যায় কিন্তু মই সোমোৱা নাই মই ধৰি লওক কালি যদি মই কথাটো কওঁ যে কালি মই গুৱাহাটীলৈকে গৈছিলোঁ মই 7টা বজাত গুৱাহাটীৰ পৰা মই উভতি আহিছোঁ 7:30 বজাত আৰু সন্ধিয়া পাইছোঁ মই 7:30 বজাৰ পৰা মই বঙাইগাঁৱৰ পৰা মই ইয়াৰ পৰা প্ৰায় 35 কিলোমিটাৰ আঁতৰত মানে চালাঘাটিৰ ওচৰত মোৰ সমষ্টি আছে ওচৰলৈকে পৰিছে তাতে 2খন পঞ্চায়ত আছে সেই 2খনত মই গৈছিলোঁ সেই 2খনত গৈ মই 2খন সভা তাৰমানে ৰাইজৰ অলপ সভা পাতিছোঁ সভাত অংশগ্ৰহণ কৰিছোঁ তাৰপিছত মই ঘূৰি আহিছোঁ গতিকে মই তাৰমানে এটা এই যিটো বয়স এই বয়সতো মই কৰিবলগীয়া হৈছে আৰু মোৰ মাজে মাজে কিছুমান অসুবিধা হয় গতিকে সেইকাৰণে মই ভাবিছোঁ যে 26-29লৈকে মোৰ তাৰমানে মই নিৰ্বাচন খেলিব পাৰিম নিৰ্বাচন খেলাটো ডাঙৰ কথা নহয় কিন্তু মই মোৰ লক্ষ্য হৈছে ৰাইজক সেৱা কৰাটো এতিয়া মই ঘৰত বহি ইলেকশ্যন খেলি জিকিলোঁ মই ঘৰত বহি ৰাইজক সেৱা কৰিব মই নোৱাৰিম গতিকে ৰাইজক সেৱা কৰিবলৈ ৰাইজৰ কাষত থিয় হ'ব লাগিব ৰাইজৰ সমস্যা ৰাইজৰ অভাৱ অভিযোগবিলাকৰ বুজ ল'ব লাগিব তাৰপিছতহে মই সেৱা আগবঢ়াব পাৰিম কিন্তু ঘৰত বহি মই তাৰমানে ৰাইজৰ যি সমস্যা ৰাইজৰ যি অভাৱ ৰাইজৰ যি অসুবিধা সেই অসুবিধা কেতিয়াও হৃদয়ংগম কৰিব নোৱাৰিম মই সেইকাৰণে মই ভাবিছোঁ যে 29ৰ নিৰ্বাচনলৈকে মই আজিৰ দিনটোত যিটো যি ঘূৰা ফুৰা কৰি আছোঁ বা আজিৰ দিনটোত যি দলৰ কাম কাজ কৰিছোঁ 29লৈকে মই এনেধৰণে ঘূৰা ফুৰা কৰিম বুলি মোৰ সন্দেহ হৈছে আৰু সেইকাৰণে মই কৈছোঁ যে 29ৰ নিৰ্বাচনত মই লোকসভাৰ নিৰ্বাচনত মই অংশগ্ৰহণ নকৰিম দলক জনাইছে নেকি বিষয়টো নাই বিষয় দলতো বিষয়টো জনা নাই এইটো বস্তুটো মোৰ ব্যক্তিগত কথা ক'লে মই তেনেকৈ মই নিজকে জনাব কিন্তু এতিয়া 13 তাৰিখৰ উপনিৰ্বাচন আপোনাৰ পত্নীক টিকটটো দলে দিছে এতিয়া কথাটো হ'ল কেনেধৰণৰ তেওঁ এইবাৰ খেলিছে 26ত খেলিব নে কেনেধৰণৰ হ'ব নাই নাই এই কথাটো মই আপোনাৰ কথাটো কৈছোঁ যে দীপ্তিময় চৌধুৰী মোৰ পত্নী হয় মোৰ ঘৰত পত্নী হয় কিন্তু এতিয়া দীপ্তিময় চৌধুৰীয়ে এতিয়া তেওঁ NDAৰ প্ৰাৰ্থী বা অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী গতিকে তেওঁ মই এতিয়া দীপ্তিময় চৌধুৰী ফণীভূষণ চৌধুৰীৰ পত্নী এইটো বস্তু যে এই সম্পৰ্কটো এই সম্বন্ধটো এতিয়া এই মুহূৰ্তত নাই আৰু দীপ্তিময় চৌধুৰীক মই ব্যক্তিগতভাৱে ইয়াৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা নাই বা মই এই সংক্ৰান্তত যে দলে তেওঁক প্ৰাৰ্থিত্ব দিব লাগে দলৰ ইয়াতে তৃণমূল পৰ্যায়ৰ কৰ্মীকো মই কাকো কোৱা নাই আনকি আমাৰ দলৰ সভাপতি অতুল বৰা বা কেশৱ মহন্ত এইসকলকো মই কেতিয়াও কোৱা নাছিলোঁ আপোনালোকে তেওঁলোকক সুধিলেই গম পাব ইয়াত আচলতে তৃণমূল পৰ্যায়ৰ কৰ্মীসকলেই দীপ্তিময় চৌধুৰীক বিচাৰিছে তেওঁলোকে বিচাৰিছে যে এই 1.5 বছৰ আছে এই 1.5 বছৰ অন্তত আমি যদি দীপ্তিময় চৌধুৰীক যদি বিধায়ক হিচাপে নিৰ্বাচিত কৰিব তেতিয়াহ'লে তেওঁলোকে তাৰমানে দীপ্তিময় চৌধুৰীৰ জৰিয়তে মোক পাব এইটো তেওঁলোকৰ লক্ষ্য এইটো উদ্দেশ্য আগত ৰাখিয়ে তেওঁলোকে আচলতে দীপ্তিময় চৌধুৰীক তেওঁলোকে সমৰ্থন আগবঢ়াইছে আৰু সেই ভিত্তিতে আজি দীপ্তিময় চৌধুৰী কেন্দিডেট হৈছে কিন্তু ইয়াৰ এই দীপ্তিময় চৌধুৰী কেন্দিডেট মোৰ তিলমানো তাৰমানে মোৰ অনুদান নাই মোৰ তেনেধৰণৰ কোনো অংশগ্ৰহণ হোৱা মই কৰা নাই কিন্তু মই সেইকাৰণে কৈছোঁ যে দীপ্তিময় চৌধুৰী আজিৰ দিনটোত NDAৰ এগৰাকী প্ৰাৰ্থী আৰু NDA প্ৰাৰ্থী হোৱা সূত্ৰেই আজি নিৰ্বাচনত আকৌ খেলাৰ সম্ভাৱনা আছে নেকি দীপ্তিময় চৌধুৰী দীপ্তিময় চৌধুৰী মই কৈছোঁ যে এইবাৰ আজিৰ দিনটোত দীপ্তিময় চৌধুৰীক আমাৰ বঙাইগাঁও সমষ্টিৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলক 1.5 বছৰৰ কাৰণে তেওঁ বিধায়ক হিচাপে বিচাৰিছে
গতিকে ডেৰটা বছৰৰ পিছত দুটা ডেৰটা বছৰৰ কাৰণে বিধায়ক হিচাপে বিচাৰিছে মানে কি ছাব্বিছত তেওঁ নিবিচাৰিব গতিকে এইটো এটা শেষ নিৰ্বাচন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু যদি দলে বিচাৰে তেতিয়াহ'লে ছাব্বিছত নহয় নহয় ছাব্বিছৰ কথাটো কৈছো ছাব্বিছত যদি আপোনাৰ ল'ৰা শান্তনু চৌধুৰীক দলৰ তৰফৰ পৰা প্ৰক্ষেপ কৰে যদি ৰাইজে বিচাৰে তেতিয়াহ'লে আপোনাৰ পুত্ৰ হিচাপে আপুনি যেনেদৰে ৰাইজৰ মাজত ঘূৰি আছিল ৰাইজৰ বিপদত সহায় সহযোগ কৰি আহিছিল আপুনি প্ৰতি মুহূৰ্তত ৰাতি হ'লে ৰাতিও গুচি গৈছিল ৰাইজে দেখিছে এতিয়া সেই ফণীভূষণ চৌধুৰীৰ ল'ৰাটো যদি একেদৰে হয় তেতিয়াহ'লে ৰাইজে বিচাৰিলে দলে বিচাৰিলে দিব নালাগে নাই নাই দলে বিচাৰিলে দিব নালাগে মই প্ৰথম কথাটো কৈ লৈছোঁ যে শান্তনু চৌধুৰী ছাব্বিছৰ নিৰ্বাচনত অংশগ্ৰহণ কৰিব নোৱাৰে এইকাৰণে নোৱাৰে শান্তনু চৌধুৰীৰ বয়স নিৰ্বাচন খেলিব পৰা যিখিনি বয়স লাগে সেই বয়স ছাব্বিছত শান্তনু চৌধুৰীৰ নহয় গতিকে ছাব্বিছত শান্তনু চৌধুৰীৰ নিৰ্বাচন খেলাটো যিটো তাৰমানে কৈছে যে বা আপোনালোকে সুধিছে এই কথাটো তাৰমানে সত্য নহয় শান্তনু চৌধুৰীয়ে ছাব্বিছৰ নিৰ্বাচনত অংশগ্ৰহণ নকৰে কৰিব নোৱাৰে তাৰমানে সাংবিধানিক ভিত্তিতেই সাংবিধানৰ অনুযায়ী তাৰমানে তেওঁ খেলিব পৰৱৰ্তী নিৰ্বাচন আহিব পাৰে নিৰ্বাচনবিলাকৰ পৰৱৰ্তী পৰ্যায়ত এতিয়া বস্তুটো ঘটনা হ'ল কি ছাব্বিছৰ পিছত একত্ৰিছত নিৰ্বাচন হ'ব তেতিয়াৰ সময়বিলাক পৰিৱৰ্তন হ'ব শান্তনু চৌধুৰী আজিৰ দিনটো শান্তনু চৌধুৰীৰ যিটো পৰিৱেশ তেতিয়া এই শান্তনু চৌধুৰী এই পৰিৱেশটো ধৰি ৰাখিব পাৰে নে নাই এইটো কথা হ'ব নোৱাৰে যে ফণী ভূষণ চৌধুৰী এম এল এ তাৰ ঘৈণীয়েক শান্তনু দীপ্তিময় চৌধুৰী তেওঁ এম এল এ হ'ব লাগিব তাৰ পুতেক শান্তনু চৌধুৰী তেওঁ এম এল এ হ'ব লাগিব এইটো বংশানুক্ৰমে এইটো বস্তুটো নহয় সেইটো নহয় কিন্তু কথাটো হৈছে কি যে এতিয়া মই তাৰমানে নিজকে অলপ নিজে তাৰমানে এটা হেৰি পাইছোঁ যে মই আত্মসন্তুষ্টি লভিছোঁ মই এইটোৱেই যে অন্তত মই 38টা বছৰ মই ৰাইজক সেৱা কৰিলোঁ এইবাৰ মোৰ পত্নীয়ে তাৰমানে অন্ততঃ ডেৰটা বছৰ ৰাইজক সেৱা কৰিব আমি তাৰমানে ক'ব গ'লে তাৰমানে ময়ে মোৰ পত্নীয়ে তাৰমানে 40টা বছৰ তাৰমানে ৰাইজ বঙাইগাঁও সমষ্টিত ৰাইজক সেৱা কৰিছোঁ তেওঁলোকৰ লগত আছোঁ এই কথাটো অন্ততঃ যেতিয়া মই ভাবোঁ মই নিজকে তাৰমানে অলপ তাৰমানে মই গৌৰৱ অনুভৱ কৰোঁ যে বোলে অঁ মই অন্ততঃ ৰাইজৰ হৈ আমি আমাৰ পৰিয়ালটো আছে এই কথাটো মই অনুভৱ কৰোঁ বঙাইগাঁও সমষ্টিটো 1985ৰ পৰা আপোনাৰ দখলত আছে ৰাইজে আপোনাক পঠালে বঙাইগাঁও সমষ্টি আৰু কি কি সমস্যা ৰৈ গ'ল যিখিনি আপুনি এতিয়াও ভাবে যে আধৰুৱা হৈ ৰ'ল কি কি থাকি গ'ল তেনেকুৱা ধৰণৰ কিছুমান আছে কিছু সমস্যা আছে ধৰি লওক এতিয়া বস্তুটো বঙাইগাঁও সমষ্টিৰ অল্টাৰনেটিভ ৰোড বঙাইগাঁও সমষ্টিৰ বঙাইগাঁও কলেজক ইউনিভাৰ্চিটিলৈকে উন্নীতকৰণ কৰা হৈছে কিন্তু তাৰ কাম কাজ এতিয়া আৰম্ভ হোৱা নাই এনেধৰণৰ আছে দুই এটা তাৰমানে ধৰি লওক এতিয়া মোৰ কি কয় এটা এখন ষ্টেডিয়াম হৈ আছে সেই ষ্টেডিয়ামখনৰ কাম চলিছে এখন মুখ্যমন্ত্ৰী ডাঙৰীয়াই এখন ডিষ্ট্ৰিক্ট স্পৰ্টছ কমপ্লেক্সৰ কাৰণে তেওঁ ঘোষণা কৰি দিছে সেইখনো আছে এনেধৰণৰ কিছু কাম কাজ কৰিবলগীয়া আছে মই ভাবোঁ এই ডেৰটা বছৰত যিগৰাকী প্ৰাৰ্থী হৈছে তেওঁ যদি নিৰ্বাচিত তেওঁৰ যদি এই কামসমূহ কৰিব সম্পূৰ্ণ কৰিব পৰা যাব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ